আপনালোকে দেখিব পাইছে ৰাখি দিছো আগে কিয় নহয় জানো যে বস্তুটো ৰাখিছো আপোনালোকৰ কাৰণে ৰাইজৰ বস্তু ঠিক কিছু আৰু ৰাইজৰ কাৰণে ৰাখিছো ৰাইজে আশীৰ্বাদ কওক ৰাইজে দেখা পাব এইটো আশীৰ্বাদ আৰু মোক কিয় মোৰ বস্তু বুলি ক'ব অধিকাৰ নাই আপোনাৰ মহ বুলিলে গোটেই জগত বিখ্যাত সকলোৱে চিনি পায় কথা সেইটো এতিয়া ধৰক ৰাইজৰ কাৰণে ৰাখি আছো আপোনাৰ এটা নাম আছে মহৰ দুনিয়াত এতিয়া সেইটো কাৰণে ৰাখি আছোঁ তেওঁ নামটোহে থাকক বুলি হয় এক তাৰিখে আহ কৰি উলিয়াম কিন্তু হয় মোৰ সৰু আছিল ধৰ ৰঙা আছিল পেট ভাই আছিল এতিয়া ধৰ চিচেহা ভাল হ'ল কোলা পৰিল এতিয়া ধৰ মোৰো আগতকৈ বহুত ভাল হ'ল এনে ধৰ মোৰ মানুহ ধৰা আছিল আপুনি এইটো ক'ৰ পৰা আনিছে মই এতিয়া বৰ্তমান ধৰক কিনা হিচাপে নগাঁও নয়নমণি তাৰ পৰা আনা নয়নমণি তাত আছিল মোৰো তাৰ বাবে এটা ধৰ মোৰ মই পাইছোঁ এতিয়া ৰাইজক আৰু খেল দেখাম বুলি ৰাখি আছোঁ আৰু মৰম দৰা কৰি আৰু ৰাইজে আশীৰ্বাদ দিলে ধৰ বাচিছোঁ আৰু এই লাগে মই থকা নাই কি সুন্দৰ একদম ৰূপেই বেলেগ মানে পূৰা মুডত আছে বাৰু মই মুকলিত উলিয়াই দিম কিছু তোমালোকে পাছত পুৰা স্পীকাৰটো আপোনাৰ চোলাত মাৰিলে এইটো চোলাত মাৰি দিয়ে চাব এইটো দেখা পাইছে এই পানী পৰা উঠাই লৈ আহিলে নে অঁ নাই ডাব পৰা উঠালে ডাবত নাই ৰাখা ডাবত নাই ৰাখা আৰু নাই নাই হাত ঘপকে নিদিবা একদম চিন্তা জুলুম কৰি মই বহুত আগতহে তাক ৰাখি আছোঁ কমজি মানুহ হ'লে নোৱাৰিব এই ৰ নগাঁও চৰচাপৰ পৰা আনিছে এইটো নয়নমণি মহটো আৰু ইয়ালৈকে আনিছে আৰু ইয়াত লখনদাই আনিছে চাওক লখনদাই ইয়াত লৈ দিছে আপোনাৰ মহৰ নাম কি দিছে খুৰা পোৱালি বুলি মাৰো পোৱালি বুলি নাম দিছে আৰু নয়নমণি পোৱা নাই এই মহটো কাৰণ আগতেতো ইমান ডাঙৰ নাছিলে তেওঁ যিহেতু দেখা গৈছিলে খুৰা এতিয়া যিমান ঘাঁহ খাব লাগে তেনেকুৱা ঘাঁহ আনিব আজিলে নাই নাই আজি মই পেটে ভাব পৰা নাই কি মজা দেখি দিছে আপুনি এতিয়ালৈকে কিমান প্ৰাইজ পাবলৈ সক্ষম হৈছে বহুত আনিলো তেওঁ বহুত মোক সীমা নাই টিভি চিভি চাইকেল চাইকেল টাইকেল এনেকুৱা ধৰক ডেক চাইকেল ষ্টেণ্ড ফেন চেন এনেকৈ বহুত আনিলো বহুত আনিলে ন বহুত আনিলো খুৰাৰ নাম বুলি ক'লে চবেই প্ৰায়ভাগে মহৰ গোৱাল মানে চবেই চিনি পায় আৰু মানুহ মানে যিবিলাক চাব যায় সকলো গম পায় আৰু খুৰাৰ নাম ক'লে তেখেতৰ মহ যোৱা বুলি ক'লে চাওক এইটো এবাৰ এইটোৰ পৰা এইটো যাব আৰু পোৱালি নাম দিছে আৰু এইবাৰ ফিল্ডত নমাই দিব খুৰাই চাওক খুৰাই এবাৰ আপোনাৰ প্ৰত্যেকখন যুঁজতে আশা আছে আশা আছে মই প্ৰত্যেকতে নিম প্ৰত্যেকতে নিব ঠিক আছে এবাৰ প্ৰথম আহাত গৈ নিব আৰু তাৰ পাছত তাৰ পাছত এনেকৈ প্লেন কৰি ৰাখিছে খুৰাই হয় হয় আশীৰ্বাদ কৰিব
তোমালোকে তাত থাকাচোন তেতিয়া মুড়ি আহিব দুৱালি তহঁতে আঁতৰ তহঁতে যাবি অ ওচৰত আমি যাবই নোৱাৰিম আৰু মই লগ দিয়া আজিলৈ কাষ চাই পাম অঁ গতিকে মেজেছ এনেকৈ